মানুষজনৰ লিভাৰ অকমান ডেমেজ হৈছিল, মানুহজন বাইকত আহিছে, ইয়াতে খাৰা হৈছে, বহিছে, থিয় হৈছে, চব অকলে নিজে পৰি আছে। বাইকত উঠি অহা মানুহজন ইয়াতে ইভেন ধুনীয়াকৈ মানুহজন ইয়াতে বহিছে, আধা ঘণ্টা ইয়াতে বেড দিয়াৰ কাৰণে আধা ঘণ্টা হেৰি কৰিছে কেছ আছিলে। তেওঁ লিভাৰৰ ডেমেজ আছিলে। আমি ছাৰৰ যোনটো নাথ ছাৰ, কি মোৰ ফুল নামটো ছাৰৰ ক'ব নোৱাৰিম, কি নাথ নাথ ছাৰ কৈছিলে যে দুদিন আকৌ আমি ইলেকশ্যন কিবাকিবি দিব লাগে, দুদিনত ঠিক হৈ যাব। আপোনালোকে ডক্টৰ লগ পাইছে নাই? এতিয়া এতিয়া পোৱা নাই। ৰাতি তেওঁ চাইছিলে, এম আছিলে, এম মেম আছে, যোনজন চাইছিলে সেইজন চা নাই। কি ভাবে মইতো এতিয়া চাওক, মই যেতিয়া মানুহ ভাল মানুহজন আনিছোঁ, অভিয়াছলি ৰং ট্ৰিটমেণ্ট হৈছে। মই ৰং ট্ৰিটমেণ্ট এইকাৰণে কম কাৰণ মোৰ চকুৰে মানুহজন ষ্টেপ বাই ষ্টেপ হেৰি হৈছে। এটা কি বিচাৰিব আপুনি? মই এইটোৱে লাগে, কিন্তু মোক নিয়া লাগে। কিয় কাৰণে মোক ঘূৰা হয়। আমার দিনের ভাগত ভালে আছে। আমি কালি খুড়ার কথা পাতিছো, খুড়াই কৈছে মোক অহাকালি অপারেশন হওয়ার কথা আছে। কৈছে যে খুড়াই কৈছে এইটোৱে কৈছে মোৰ অহাকালি হেৰি হওয়াৰ অপাৰেশন হওয়াৰ কথা আছে, চাই মেলি অপাৰেশন কৰব। কিন্তু ইটালি খুড়া আমাৰ মূলত ভালে কথা পাতিছে। প্ৰথমে ৰাতিপুৱালৈ খুড়াক আমার 10টা বজাত ইয়ালৈ আনিছে। আনার পিছত খুড়াক এতিয়া গম পাইছে যে রং ট্রিটমেন্টের কারণে মৃত্যু সমতিব লগা হৈছে। সেইটো কাৰণে আমি আইনৰ ফালৰ পৰা আৰু আপোনালোকৰ মিডিয়াৰ ফালৰ পৰা আপোনালোকক উচিত শিক্ষা লয় যাতে, সেইবাবে আপোনালোক